Hello viewers, welcome to Food and Life X channel. আকৌ এটা নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ আৰু আজিৰ এই ৰেচিপিটো একেবাৰে সহজ বনাবলৈ কিন্তু খাবলৈ খুবেই সোৱাদ লগা হয় আৰু এই ৰেচিপিটো হৈছে ৰেষ্টুৰেণ্ট ষ্টাইল এগ কাৰী ৰেচিপি। তেন্তে এই ৰেচিপিটো কেনেকৈনো বনায় তাকে চাওঁ আহক। তাৰ বাবে এয়া মই কেৰাহী গৰম কৰি ললোঁ আৰু তাতে তেল দি দিছোঁ। তেলখিনি গৰম হোৱাত ইয়াতে মই লং দুটা, দালচিনি দুডোখৰ আৰু ইলাচি দুটা দি দিছোঁ। কিছু সময় ফ্ৰাই হ'বলৈ দিছোঁ। ইয়াত এতিয়া মই 1 টিস্পুন জীৰা দি দিছোঁ, গোটা জীৰা। আৰু এই গোটেই মছলাখিনি মই কিছু ছেকেণ্ডলৈকে ফ্ৰাই কৰিম। অকমান সময় এইখিনি ফ্ৰাই কৰিম। যেতিয়া ইয়াৰ কালাৰটো চেঞ্জ হ'ব তেতিয়া মই বাকি যিখিনি ইনগ্ৰেডিয়েন্টছ আছে সেইখিনি এটা এটাকৈ দি যাম। কিছু সময় ফ্ৰাই কৰাৰ পিছত ইয়াতে এতিয়া মই এয়া কাটি লৈছিলোঁ পিয়াজ, সেইখিনি দি দিছোঁ। পিয়াজখিনি মই কিছু সময় ভাজি লওঁ আৰু গেছৰ ফ্লেমটো এতিয়া মই লো মিডিয়াম ফ্লেমত ৰাখিছোঁ। অকমান ভাজি লৈছোঁ। এইখিনি সামান্য কালাৰটো চেঞ্জ হ'লে মই ইয়াৰ পিছৰ ইনগ্ৰেডিয়েন্টছটো দিম। ইয়াত এতিয়া মই নহৰু আৰু আদা এনেকৈ স্লাইচকৈ কাটি লৈছিলোঁ, সেইখিনিও দি দিছোঁ আৰু গোটেইখিনি মিক্স কৰি মই ভাজি লৈছোঁ। ইয়াত মই নহৰু 8 পৰা 9 ফুটা দিছোঁ আৰু আদা অকণমান দিছোঁ। এতিয়া ইয়াত মই এনেকৈ 8 পৰা 9টা কাজু, গোটা কাজু এনেকৈ দি দিছোঁ আৰু সেইখিনিও মই ভাজি লৈছোঁ। কিছু সময় ভাজি ল'লোঁ। ইয়াত এতিয়া মই এয়া বিলাহী, মিডিয়াম সাইজৰ দুটা বিলাহী মই এনেকৈ দীঘল দীঘলকৈ স্লাইচকৈ কাটি লৈছোঁ, সেইখিনি ইয়াত দি দিছোঁ আৰু এইখিনি এতিয়া মই কিছু সময় ভাজি ল'ম। ইয়াত এতিয়া অকণমান নিমখ দিছোঁ। নিমখটো দিলে মছলাখিনি খুব সোনকালে ধুনীয়াকৈ মিক্স হয় আৰু বিলাহীটো সোনকালে গলি যাব। এইখিনি ভালকৈ লৰাই কিছু সময় ভাজি ল'ম। কিছু সময় ভাজি ল'লোঁ। ইয়াত এতিয়া মই 1/4 টিস্পুন চেনি বা চুগাৰ এড কৰিছোঁ, সেইখিনিও ভালকৈ মিক্স কৰি লৈছোঁ। চেনি দিলে গোটেই ইনগ্ৰেডিয়েন্টছবিলাকৰ যিটো টেষ্ট সেইটো খুব ধুনীয়াকৈ বেলেঞ্চ হয় আৰু এটা খুব ধুনীয়া কালাৰ উঠে। এইখিনি দেখা পাইছে মই ভাজিলোঁ, বিলাহীটো একেবাৰে গলি গ'ল আৰু এইখিনি মোৰ ফ্ৰাই কৰা হৈ গ'ল। এতিয়া এইখিনি মই এখন প্লেটত উলিয়াই ল'ম। এইখিনি মই প্লেটত উলিয়াই লৈছোঁ আৰু কিছু ঠাণ্ডা হ'লে এইখিনি মই পেষ্ট এটা বনাই ল'ম, ভালকৈ পিচি একেবাৰে পেষ্টৰ নিচিনা বনাই ল'ম। আনফালে এইখিনি মই ডিম আৰু আলু এনেকৈ বইল কৰিছিলোঁ আৰু এইখিনি এতিয়া মই নিমখ হালধি সানি লৈছোঁ আৰু অকণমান সামান্য 1/2 টিস্পুনৰ সমান ৰেড চিলি পাউডাৰ দিছোঁ আৰু এইখিনিও মই এতিয়া ভালদৰে ফ্ৰাই কৰি ল'ম। তাৰ বাবে এনেকৈ মই কেৰাহীত তেল গৰম কৰিলোঁ আৰু প্ৰথমতে মই যিখিনি বইল কৰি লৈছিলোঁ, বইল কৰি লোৱা আলুখিনি ফ্ৰাই কৰি ল'ম। কিছু সময় ফ্ৰাই কৰি ল'লোঁ। এতিয়া এইখিনি ভালকৈ লৰাই দিছোঁ আৰু সকলো ছাইডৰ পৰা যাতে ভালকৈ আলুখিনি ফ্ৰাই হৈ যাওক তাৰ কাৰণে আকৌ কিছু সময় মই ফ্ৰাই কৰিম। এইখিনি আলুখিনি ভালকৈ ফ্ৰাই হৈ গ'ল। এতিয়া এইখিনি মই এখন প্লেটত উলিয়াই ল'ম। ওপৰৰ লেয়াৰটো ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল। এতিয়া এই তেলখিনিতে মই যি ডিম আছিলে বইল ডিমকেইটা, এই ডিমকেইটা ফ্ৰাই কৰি ল'ম। ডিমকেইটাও ফ্ৰাই হৈ গ'ল আৰু মই আকৌ প্লেটত এখন উলিয়াই ল'লোঁ আৰু এই যি তেলখিনি আছিলে এই তেলখিনিতে মই আৰু অকণমান তেল দি লৈছোঁ। এতিয়া এই তেলতে মই
যিখিনি মছলাৰ পেষ্ট আছিলে পেষ্ট বনালোঁ সেই পেষ্টখিনি দি দিছোঁ আৰু কিছু সময় এইখিনি মই এতিয়া ভাজি ল'ম আৰু গেছৰ ফ্লেমটো এতিয়া মই মিডিয়াম ফ্লেমত ৰাখিছোঁ সামান্য পানী দি দিছোঁ মই বেলেগকৈ পানী দিয়া নাই মই মছলাখিনি পিছোঁতে যি অলপ মিক্সাৰ গ্ৰাইণ্ডাৰটোত পানী মছলা লাগি আছিলে তাতে অলপ পানী মিক্স কৰি ইয়াতে দি দিছোঁ অকণমান পানী দিছোঁ যাতে মছলাখিনি মই ফ্ৰাই কৰোঁতে যাতে সুবিধা হওক কাৰণ একেবাৰে ড্ৰাই হৈ থাকিলে মছলাখিনি তলত লাগি যাব পাৰে সেইকাৰণে অকণমান পানী দি পিনে এইখিনি গ্ৰেভি টাইপৰ কৰি ল'লোঁ আৰু এয়া ঢাকি মই কিছু সময় সিজিবলৈ দিলোঁ কিছু সময় ভাজি ল'লোঁ আৰু এয়া দেখা পাইছে মছলাখিনি ফ্ৰাই হৈ আছে মই ভালদৰে লৰাই দিছোঁ আৰু আকৌ কিছু সময় এতিয়া মই এইখিনি ফ্ৰাই কৰিম আৰু মছলাখিনি ফ্ৰাই কৰাৰ ওপৰতে গোটেই গ্ৰেভিটোৰ টেষ্টটো ডিপেণ্ড কৰে সেইকাৰণে আমি এইখিনি ভালদৰে কিছু সময় ফ্ৰাই কৰিব লাগিব ইয়াতে এতিয়া মই সামান্য নিমখ দিছোঁ প্ৰয়োজন অনুপাতে আৰু লগত মই দিম হালধি হাফ টিস্পুনৰ সমান মই হালধি দিছোঁ এইখিনিও মই ভালদৰে মিক্স কৰি লৈছোঁ কিছু সময় ভালকৈ মিক্স কৰি ভাজি লোৱাৰ পিছত ইয়াত মই এতিয়া ৰেড চিলি পাউডাৰ দিছোঁ ইয়াত প্ৰায় মই হাফ টিস্পুনৰ সমান ৰেড চিলি পাউডাৰ দিছোঁ সেইখিনিও ভালদৰে মিক্স কৰি ভাজি লৈছোঁ আৰু ইয়াতে এটা কথা কওঁ যে যদিহে মছলাখিনি প্ৰথমতে ফ্ৰাই কৰোঁতে নিমখ জোখমতে দিছে তেন্তে পিছত আকৌ ফ্ৰাই কৰোঁতে নিমখ নিদিলেও হ'ব ইয়াত এতিয়া মই 1 টিস্পুন জীৰা পাউডাৰ আৰু 1 টিস্পুন ধনিয়া পাউডাৰ এড কৰিছোঁ ইয়াত এতিয়া মই 1 টিস্পুন চাট মছলা পাউডাৰ এড কৰিলোঁ আৰু সেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ গোটেই গ্ৰেভিটোৰ লগত আৰু খুব ধুনীয়া এটা গোন্ধ ওলাইছে আৰু কালাৰটো লাহে লাহে চেঞ্জ হৈ গৈ আছে আপোনালোকে দেখা পাইছে অকণমান পানী দি দিছোঁ যাতে মছলাখিনি ফ্ৰাই কৰোঁতে তলত লাগি পিনে জ্বলি নাযাওক এতিয়া এইখিনি মই ঢাকি দিম আৰু কিছু সময় ফ্ৰাই হ'বলৈ দিম কিছু সময় ফ্ৰাই কৰি ল'লোঁ আৰু দেখা পাইছে কিমান ধুনীয়া এটা কালাৰ হৈছে আৰু লগতে একেবাৰে তেলটো পুৰা সেপাৰেট হৈ গ'ল অৰ্থাৎ আমাৰ মছলাখিনি পুৰা ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে খুব ধুনীয়া গোন্ধ হৈছে আৰু লগতে কালাৰটো খুব ধুনীয়া ওলাইছে মই এবাৰ ভালদৰে এইখিনি মিক্স কৰি লৈছোঁ মছলাখিনি মই একেবাৰে ল' ফ্লেমতে ফ্ৰাই কৰিছোঁ নহ'লে জ্বলি যাব পাৰে আৰু এয়া মই ইয়াত 1 টিস্পুন কচুৰি মেথি এড কৰিলোঁ সেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ আৰু ভালদৰে ভাজি ল'ম এয়া কিছু সময় ভাজিলোঁ আৰু দেখা পাইছে একেবাৰে গ্ৰেভিটো মোৰ ৰেডি হৈ গ'ল কাৰীখনৰ এতিয়া ইয়াত মই যিখিনি বইল কৰি ৰাখিছিলোঁ সেই আলুখিনি দি দিম এপিচ এপিচকৈ আলু দি দিছোঁ আৰু এইখিনি মই ভালদৰে মিক্স কৰি ল'ম প্ৰথমতে ভালদৰে এবাৰ লৰাই দিছোঁ খুব বেছিকৈ লৰাই দিব নালাগে নহ'লে যিহেতু বইল হৈ আছে আলুখিনি ভাঙি যাব পাৰে খুব সামান্যকৈ মই সাৱধানে লৰাই দিছোঁ ফ্ৰাই কৰি লৈছোঁ আৰু কিছু সময় ফ্ৰাই কৰি ল'লোঁ দেখা পাইছে উতল আহিছে ধুনীয়াকৈ ছাইডৰ গোটেইখিনি ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে ইয়াত এতিয়া মই প্ৰায় আধা গিলাচ গৰম পানী এড কৰি দিছোঁ আৰু লগে লগে উতল আহিলেই
এবাৰ লৰাই দিছোঁ ভালকৈ আৰু ইয়াত এতিয়া মই যিকেইটা বইল কৰি ৰাখিছিলোঁ সেই ডিমকেইটা দি দিছোঁ। এইখিনিও ধুনীয়াকৈ মই মিক্স কৰি লৈছোঁ। ইয়াতে মই অকণমান পানী দি দিছোঁ, প্ৰায় 1 কাপ জোখৰ মই আকৌ পানী দি দিলোঁ আৰু এইখিনি ভালকৈ লৰাই দিছোঁ আৰু এতিয়া মই ঢাকি দিম আৰু অকণমান উতল আহিবলৈ দিম। এয়া কিছু সময় মই ধুনীয়াকৈ এইখিনি উতল আহিবলৈ দিলোঁ আৰু গ্ৰেভিটো একেবাৰে ৰেডি হৈ গ'ল। আলু আৰু ডিমত যি গ্ৰেভি আছিলে গ্ৰেভিটো একেবাৰে ভিতৰলৈকে সোমাই গৈছে, মছলাটো সোমাই গৈছে। ইয়াত এতিয়া মই 1 টিস্পুন ঘি এড কৰিছোঁ। এইখিনি মই এতিয়া মিক্স কৰি ল'ম গ্ৰেভিটোৰ লগত। আমাৰ মছলাখিনি ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল, গ্ৰেভিটো ৰেডি হৈ গ'ল আৰু দেখা পাইছে আজি যি এগ কাৰী ৰেচিপি আছিলে সেইটো ৰেডি হৈ গৈছে। মই বেছি সময় এইখিনি ভাজি নাথাকোঁ, জাষ্ট এটা উতল আহিবলৈ দিম ধুনীয়াকৈ। এয়া ধুনীয়াকৈ এটা উতল আহি গ'ল আৰু এতিয়া মই গেছৰ ফ্লেমটো বন্ধ কৰি দিম। এইখিনি মোৰ এগ কাৰী ৰেচিপি যি বনাইছিলোঁ সেইটো একেবাৰে ৰেডি হৈ গ'ল আৰু এতিয়া মই এখন চাৰ্ভিং প্লেটত উলিয়াই ল'ম। এয়া এগ কাৰী ৰেচিপি একেবাৰে ৰেডি হৈ গ'ল আৰু গৰমে গৰমে ভাত বা ৰুটিৰ লগত খাবলৈ খুবেই সোৱাদ লগা হয়। তেন্তে আজিৰ এই ভিডিঅ'টো চাই কেনে পালে মোক নিশ্চয় কমেণ্ট বক্সত জনাব আৰু যদি এই ভিডিঅ'টো চাই ভাল লাগিল তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰি ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। তেন্তে পুনৰবাৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ ধন্যবাদ।